কালি নাজিৰা আৰু আমগুৰি দুটাকৈ প্ৰান্তত ভাৰতজোৰ কাৰ্যসূচীৰ তেওঁলোকে অব্যাহত ৰাখিছিল আৰু আজি শিৱসাগৰৰ পৰা ৰংঘৰৰ বাকৰিৰ পৰা তেওঁলোকে আৰম্ভ কৰিছে এই ভাৰতজোৰ যাত্ৰা দৰিকা দলঙলৈকে অৰ্থাৎ দিচাং ঘাটলৈকে তেওঁলোকে যাত্ৰা কৰিব আৰু নেতৃত্বত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতৃত্বত ইয়াত যি নেতৃত্ব আমি দেখিবলৈ পাইছোঁ সভাপতি ভূপেন বৰাকে প্ৰমুখ্য কৰি বিধায়িনী দলৰ দলপতি দেৱব্ৰত শইকীয়া উপসভাপতি ৰাণা গোস্বামীকে ধৰি সকলোখিনি ইয়াত যিহেতু আহি উপস্থিত হৈছেহি আৰু কংগ্ৰেছে এই একেৰাহে ধাৰাবাহিকভাৱে যিটো তেওঁলোকৰ এই যাত্ৰা ভাৰতজোৰৰ যিটো যাত্ৰা সেই যাত্ৰাটো তেওঁলোকে অব্যাহত ৰাখিছে আৰু বাৰম্বাৰ তেওঁলোকে এটা কথা কৈছে যে ৰাইজৰ ওচৰত যিটো এটা পুনৰ তেওঁলোকে এটা গণসংযোগৰ এই কাৰ্যসূচী এই সংযোগটো ৰাইজ আৰু কংগ্ৰেছৰ যিসকল বিষয়ববীয়া দলীয় নেতা কৰ্মীৰ পৰা তৃণমূল পৰ্যায়ৰ কৰ্মীলৈকে সকলোৱে ৰাইজৰ ওচৰ চাপিব বিচাৰিছে কংগ্ৰেছ বিধায়িনী দলৰ দলপতি দেৱব্ৰত শইকীয়া আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ আজি শিৱসাগৰত কালি নাজিৰাত খুব সফলভাৱে আপোনালোকে ৰূপায়ণ কৰিলে ভাৰতজোৰ কাৰ্যসূচী আজি শিৱসাগৰত কি ক'ব বিচাৰিব শিৱসাগৰৰ ৰাইজক আমাৰ কাৰ্যসূচী অহাকাইলৈ শিৱসাগৰ জিলাত অন্ত পৰিব আজি দ্বিতীয় দিন আৰু ৰাইজে যথেষ্ট সহযোগিতা আগবঢ়াইছে কাৰণ মূল কথাটোৱে হ'ল যে আমাৰ সকলো ৰাইজে সমাজত শান্তি হোৱাটো বিচাৰে সম্প্ৰীতি বিচাৰে ভাতৃত্ববোধ বিচাৰে কাৰণ আমি সকলোৱে জানো আমি একে উশাহে অসমীয়া মানুহে কওঁ এইখন শংকৰাজানৰ দেশ তেনে সময়ত যেতিয়া ধৰ্মৰ নামত উন্মাদনা কৰিব বিচাৰে ভাষা বৈষম্য কৰিব বিচাৰে আঞ্চলিকতাবাদ বেছিকৈ কৰিব বিচাৰে তেতিয়া ৰাইজে ইয়াক ভাল নাপায় আৰু মূল সমস্যা যি নিবনুৱা সমস্যা মূল্যবৃদ্ধি সমস্যা তাৰ বিৰুদ্ধে ৰাইজে এটা মত প্ৰকাশ কৰিবলৈ এই যাত্ৰাত সহযোগিতা আগবঢ়াইছে ৰাণা গোস্বামী আছে অসম প্ৰদেশ কংগ্ৰেছৰ যিহেতু উপসভাপতি দায়িত্বত থকা তেখেতৰ ওচৰলৈ আহিম আৰু বিশেষকৈ সভাপতিগৰাকীয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল আজিও তেওঁ বদৰুদ্দিন আজমল আৰু বিজেপিক যিহেতু কটাক্ষ কৰিছে মই ভূপেন বৰা ডাঙৰীয়া ওচৰলৈ অকণমান যাব বিচাৰিম আৰু বিশেষকৈ বহুখিনি কথা তেওঁৰ সৈতে যিহেতু আলোচনা কৰাৰ প্ৰয়োজন আছে আৰু বিশেষকৈ ভাৰতজোৰ যাত্ৰাৰ এই যিটো যাত্ৰা তেওঁ যিহেতু নেতৃত্ব দিছে আৰু শিৱসাগৰৰ পৰা ওলাই যোৱা এই ভাৰতজোৰ যি কাৰ্যসূচী এই কাৰ্যসূচীটো তেওঁ নেতৃত্ব দিছে তেখেতৰ ওচৰলৈ মই অকণমান আহিব বিচাৰিছোঁ যে বহুলোকেই বাকী দলৰ পৰা কংগ্ৰেছত যোগদান কৰাৰ এটা খবৰ আহিছে কংগ্ৰেছত বহু অন্য দলৰ পৰা কংগ্ৰেছত বহু লোকে যোগদান কৰাৰ এটা খবৰ আহিছে এই কথাটো কিমান দূৰ আমাৰ দৰজা গণতন্ত্ৰপ্ৰেমী সংবিধান প্ৰেমী সকলো ৰাইজৰ কাৰণে খোলা আছে যোগাযোগ কৰাসকলে যোগাযোগ কৰিব পাৰিব জইন কৰাসকলে জইন কৰিব পাৰিব মোক তেনেকৈ দুই এজনে কয় কিন্তু তেনেকুৱা কোনো নিৰ্দিষ্ট দিন তাৰিখ কাৰো ঠিক হোৱা নাই কোনোবা মন্ত্ৰী বা কোনোবা বিধায়কৰ তেনেকুৱা বিশেষ কিবা নাম বা কিবা খবৰ আপোনালোকে ৰাজহুৱা কৰিব পাৰিব নেকি এতিয়া আজি সেইবিলাক কথা নাপাতোঁ পিছত পাৰিম এনেকুৱা ধৰণৰ বহুখিনি কথা চৰ্চা চলিছে আৰু বিশেষকৈ মই পুনৰ কৈছোঁ যে বিজেপি আৰু AUDFক যথেষ্টখিনি তেওঁলোকে কটাক্ষ কৰিছে আৰু বাৰম্বাৰ এই প্ৰসংগটো উত্থাপন কৰিছে যে বদৰুদ্দিন আজমলক এতিয়ালৈকে কিয় গ্ৰেপ্তাৰ কৰা নাই এনেকুৱা ধৰণৰ বিভিন্ন কথা বতৰা যিহেতু তেওঁলোকে চলাই নিছে আৰু কালিও নাজিৰাত যেতিয়া ভাৰতজোৰ কাৰ্যসূচীত তেওঁলোকে অংশগ্ৰহণ কৰোঁতে তেওঁলোকে বিভিন্ন কথা বতৰা সেইসমূহ চৰ্চা চলিছিল আৰু শিৱসাগৰৰ পৰাই যিহেতু আৰম্ভ হৈছে ৰাণা গোস্বামী আছে মই তেখেতৰ ওচৰলৈ আহিছোঁ শিৱসাগৰৰ ৰাইজলৈ কি আহ্বান থাকিব ভাৰতজোৰ কাৰ্যসূচীৰ জৰিয়তে ঐতিহাসিক শিৱসাগৰ পৰ্যটনৰ যি আমাৰ মেপ এই পৰ্যটনৰ ভাৰতবৰ্ষৰ পৰ্যটন মানচিত্ৰত শিৱসাগৰ এটা নাম আছে 600 বছৰ ৰাজত্বকালৰ ইয়াত বহু ইতিহাস আছে গতিকে শিৱসাগৰ ৰাইজৰ আজি স্বতঃস্ফূৰ্ত সঁহাৰিয়ে আজি অসমৰ জনগণে দেখিছে দেখিব অনাগত দিনত ৰাইজৰ যে অন্তৰ খুব জগিছে এই চৰকাৰৰ প্ৰতি মানে অনীহা জাগিছে তাক আজি উদগীৰণ ঘটিছে তাৰ কাৰণে আজি এনেদৰে জনসমূদত পৰিণত হৈছে এয়া হ'ল শিৱসাগৰৰ পৰিৱেশ আৰু বহুজনেই ইয়াত অংশগ্ৰহণ কৰিছে শিৱসাগৰ ৰংঘৰ বাকৰিৰ পৰা পোনে পোনে যিহেতু দিচাঙলৈ অৰ্থাৎ দিচাং ঘাটলৈ যিহেতু এই যি ভাৰতজোৰ যাত্ৰা সেই ভাৰতজোৰ যাত্ৰা তেওঁলোকে আগুৱাই নিব আৰু তাৰপিছত 15 ডিচেম্বৰত তিনিচুকীয়াত অৰ্থাৎ শদিয়াত এই কাৰ্যসূচীত হ'ব আৰু এই মুহূৰ্তত আৰম্ভ হৈছে কংগ্ৰেছৰ ভাৰতজোৰ যাত্ৰা আমাৰ সাংবাদিক কষ্টমণি কাকতি উপস্থিত আছে এই যাত্ৰাত আমাক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই গৈছে কষ্টম এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ ওচৰলৈ
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।